নমস্কাৰ আপোনালোক সকলোকে এছাম কম্পিটেটিভ এক্সাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ লগত মডেল পেপাৰ এখন আলোচনা কৰিম একচুৱেলি এইখন মডেল কুৱেশ্যন পেপাৰ আমাৰ স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ কাৰণে প্ৰস্তুত কৰা আছিল যদিও আপোনালোকৰ গ্ৰেড ফ'ৰ এডিয়া ৰি বৰ্ডৰ পৰীক্ষাৰ কাৰণে কুৱেশ্যনৰ ষ্টেণ্ডাৰ্ডটো প্ৰায় একে হ'ব সেইকাৰণে আপোনালোকৰ লগত পুনৰ এবাৰ আমি আলোচনা কৰিব বিচাৰিছোঁ যাতে আপোনালোকে এটা ধাৰণা লাভ কৰিব পাৰে কেনেকুৱা ধৰণৰ পেটাৰ্ণত আপোনালোকৰ কুৱেশ্যন আহিব বা কেনেকুৱা ধৰণৰ ষ্টেণ্ডাৰ্ডৰ কুৱেশ্যন গ্ৰেট ফ'ৰফুডৰ পৰীক্ষাত আহিব চ' এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ স্পষ্টীকৰণ এটা দিব বিচাৰিছোঁ এইখন জাষ্ট কেৱল আপোনালোকৰ মডেল পেপাৰ আমি কেৱল কুৱেশ্যনৰ ষ্টেণ্ডাৰ্ডটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ কেনেকুৱা ধৰণৰ গ্ৰেট ফ'ৰফুডৰ পৰীক্ষাত কুৱেশ্যন আহিব পাৰে আপোনালোকে কোৱালিফাইড কৰিবলৈ হ'লে যিকোনো ধৰণৰ ওপৰৰ পৰীক্ষাৰ কাৰণে আপোনালোকে কিন্তু চিলেবাছ ফ'ল' কৰিবই লাগিব গতিকে আপোনালোকে চিলেবাছ ফ'ল' কৰিয়েই পঢ়িব জাষ্ট আমি আপোনালোকক কেনেকুৱা ষ্টেণ্ডাৰ্ড কেনেকুৱা ধৰণৰ আপোনালোকৰ কুৱেশ্যন অহাৰ সম্ভাৱনা আছে এটা মডেল পেপাৰৰ জৰিয়তে আপোনালোকক দেখাব বিচাৰিছোঁ গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব এই দুদিনৰ অন্তত সম্পূৰ্ণ মডেল কুৱেশ্যন বুকলেটখন ৰেডি কৰা হৈছে ইয়াৰ কাৰণে ভিডিঅ'টোৰ শেষত আপোনালোকে নিশ্চয় এটা ফিডবেক কমেণ্ট বক্সত কমেণ্ট কৰিব নাপাহৰিব প্ৰতিজন ভিউাৰ্চে সকলোৰে নিজা নিজা ফিডবেক আমাৰ আমাৰ লগত শ্বেয়াৰ কৰিব লগতে ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব চ' পলম নকৰি এয়া আপোনালোকৰ সন্মুখত আমি মুকলি কৰি দিছোঁ মডেল কুৱেশ্যন বুকলেট চ' আপোনালোকে যদি এ ডি আৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ প্ৰডৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰিম বুলি ভাবিছে এই দুখন গাইডবুক আপোনালোকে ফ'ল' কৰিব পাৰে চ' এইখন গাইডবুকত আপোনালোকে সম্পূৰ্ণ টপিক পাব গোটেইখিনি চিলেবাছৰ ওপৰত ভিত্তি কৰি এইখন গাইডবুক প্ৰস্তুত কৰা হৈছে য'ত তেৰ হাজাৰ প্লাছ কুৱেশ্যন এনচাৰ আপোনালোকে প্ৰেক্টিছ কৰিবলৈ পাৰিব আগন্তক এক্সামৰ কাৰণে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব এইখন গাইডবুকৰ পৰা ইতিমধ্যে হৈছে এ ডি আৰ ই গ্ৰেট থ্ৰী গেট ফ'ৰ যি ছাব্বিছ হাজাৰ পদ আছিল ভালেখিনি কুৱেশ্যন এনচাৰ কমোৱা নাই আহিছে লগতে স্বাস্থ্য বিভাগৰ পৰীক্ষাটো কমোৱা নাইছে গতিকে এইখন গাইডবুকো আপোনালোকে ফ'ল' কৰিব পাৰিব নেক্সট এইখন গাইডবুক আপোনালোকৰ ৰিচেণ্টলি আমাৰ পাব্লিছ কৰা হৈছে এছাম চিকে স্পেচিয়েল য'ত আপোনালোকে অসম চি কেৰ পৃষ্ঠিত আপোনালোকৰ চিলেবাছ সামৰি মাত্ৰ পোন্ধৰশ কুৱেশ্যন এনচাৰ চিলেক্ট কৰি উলিওৱা হৈছে আগন্তুক পৰ্ডৰ পৰীক্ষাৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব কাৰণ আপোনালোকৰ জি কে চিৰিজৰ পৰা যিহেতু এছাম গভমেণ্টৰ পৰীক্ষা হয় গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ দুটা পৰ্ডৰ পৰীক্ষাতে আপোনালোকৰ ত্ৰিছৰ পৰা চল্লিছ শতাংশ এছাম জি কে ৰিলেটেড কুৱেশ্যন এনচাৰ থাকিব গতিকে এই কুৱেশ্যনসমূহ কেনেকুৱা ধৰণৰ কুৱেশ্যন এন্সাৰ আপোনালোকৰ হ'ব পাৰে আমি এটা ধাৰণা লাভ কৰি পোন্ধৰ প্লাছ আপোনালোকৰ কুৱেশ্যন আনচাৰ চিলেক্ট কৰি ওলাই আহিছোঁ গতিকে এইখন গেটবুক আপোনালোকে ফ'ল' কৰিব পাৰে ডাউনলোড লিংক এই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন বক্সত দিয়া আছে চ' বেছি পলম নকৰি আমি ভিডিঅ'টোৰ ফালে আগবাঢ়িছোঁ চ' পলম নকৰি প্ৰথম কুৱেশ্যন কি আছে আমি আগবাঢ়িছোঁ ছ' কুৱেশ্যন বুকলেটৰ আপোনালোকে ৰাইট চাইডত ইংলিছত আৰু লেফ্ট চাইডত অসমীয়াত লাভ কৰিব চ' প্ৰথম কুৱেশ্যন আহিছে চন্দ্ৰগুপ্ত মৌৰ্যই কেতিয়া মৌৰ্য ৰাজবংশ প্ৰতিষ্ঠা কৰে অপশ্যন চাৰিটা দিয়া আছে তিনিশ একৈছ খ্ৰীষ্টাব্দ তিনিশ চৌব্বিছ খ্ৰীষ্টাব্দ তিনিশ বিছ খ্ৰীষ্টাব্দ আৰু এটাও নহয় ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এ তিনিশ একৈছ খ্ৰীষ্টাব্দত চন্দ্ৰগুপ্ত মৌৰ্যই মৌৰ্য ৰাজবংশ প্ৰতিষ্ঠা কৰে যিসকলে কুৱেশ্যনৰ এন্সাৰসমূহ জানে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি যাব তেতিয়া আপোনালোকৰ এটা ৰিভিছন হৈ যাব কুৱেশ্যন নম্বৰ টু আহিছে কিমান চনত পি এছ চিৰ যুদ্ধ হৈছিল অপশ্যন এ আছে সোতৰশ আঠসত্তৰ অপশ্যন বি আছে সোতৰশ আঠষট্টি অপশ্যন চি আছে সোতৰশ সাতাৱন্ন অপশ্যন ডি আছে সোতৰশ ছাপন্ন চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি সোতৰশ সাতাৱন্ন চনত পি এইচ চিৰ যুদ্ধ সংঘটিত হৈছিল তাৰপাছত তিনি নম্বৰ কুৱেশ্যনত আহিছে কাক ভাৰতীয় বিপ্লৱৰ মাতৃ বুলি কোৱা হয় অপশ্যনসমূহীয়া আছে ৰাণী লক্ষ্মীবাই সৰজনী নাইডেউ মেডাম ভিকাজী কামা প্ৰীতিলতা ৱেডাৰ চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি মেডাম ভিকাজী কামাক ভাৰতীয় বিপ্লৱৰ মাতৃ বুলি কোৱা হয় অপশ্যন চি কাৰেক্ট এন্সাৰ কুৱেশ্যন নম্বৰ চাৰি আহিছে বন্দে মাতৰম গীতটোৰ লেখক কোন অপশ্যনসমূহ দিয়া আছে মহাত্মা গান্ধী ৰবীন্দ্ৰনাথ ঠাকুৰ বংকিমচন্দ্ৰ চেটাৰ্জী শৰতচন্দ্ৰ চেটাৰ্জী ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি বংকিমচন্দ্ৰ চেটাৰ্জীয়ে বন্দে মাতৰম গীতটো ৰচনা কৰিছিল কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম কি অপশ্যন আছে বুধ শুক্ৰ পৃথিৱী বৃহস্পতি চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ বুধ হৈছে সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহ চ' ইয়াত বৃহস্পতিত ফুলতে আপোনালোকৰ মাৰ্কিং কৰা গৈছে শুদ্ধ এন্সাৰ অপশ্যন এ বুধ কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে ফৱচ আৰু জিমাছ উপগ্ৰহ দুটা হ'ল অপশ্যনসমূহ দিয়া আছে মঙ্গল শুক্ৰ পৃথিৱী বৃহস্পতি অৰ্থাৎ ফৱচ আৰু জিমাছ উপগ্ৰহ দুটা কোন দুটা গ্ৰহৰ ছৰি কোনটো গ্ৰহৰ ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ মঙ্গল গ্ৰহৰ উপগ্ৰহ হৈছে ফৱচ আৰু জিমাছ কুৱেশ্যন নম্বৰ ছেভেন আহিছে মানস সৰোবৰ হ্ৰদৰৰ ওচৰৰ ছেমাইঙদুং হিমবাহৰ পৰা কি নৈ উৎপত্তি হৈছে অপশ্যনসমূহীয়া আছে গংগা ব্ৰহ্মপুত্ৰ যমুনা বৰাক কুৱেশ্যনটো আকৌ এবাৰ কৈ দিছোঁ মানস সৰোবৰ হ্ৰদৰৰ ওচৰৰ চেমাংডুং হিমবাহৰ পৰা কি নৈ উৎপত্তি হৈছে ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি ব্ৰহ্মপুত্ৰ নদী উৎপত্তি হৈছে অৰ্থাৎ ছেমাংডুং হিমবাহৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি হৈছে এই কুৱেশ্যনটো সাত নম্বৰ কুৱেশ্যনত সোধা হৈছে আঠ নম্বৰতে আহিছে ভাৰতীয় সংবিধান কেতিয়াৰ পৰা কাৰ্যকৰী কৰা হয় অপশ্যনসমূহ দিয়া আছে ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীৰ পৰা অপশ্য়ন বি দিয়া আছে ঊনৈছশ বাৱন্ন চনৰ পঁচিছ জানুৱাৰীৰ পৰা অপশ্যন চি দিয়া আছে ঊনৈছশ তেৰান্ন চনৰ ছাব্বিছ জানুৱাৰীৰ পৰা অপশ্যন ডি দিয়া আছে ঊনৈছশ পঁচপন্ন চনৰ ছাব্বিছ জানুৱাৰীৰ পৰা ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীৰ পৰা ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হৈছিল নেক্সট ন নম্বৰ কুৱেশ্যন আহিছে ডায়মণ্ড চিটি বুলি তলৰ কোনখন চহৰক জনা যায় অপশ্যন দিয়া আছে চুৰাট স্কটলেণ্ড জয়পুৰ কোচিন ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ডায়মণ্ড চিটি বুলি চুৰাট চহৰক জনা যায় অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট দহ নম্বৰ কুৱেশ্যন দিয়া আছে টাকা কোন দেশৰ মুদ্ৰাৰ নাম অপশ্যন দিয়া আছে এ ভূটান বি বাংলাদেশ চি ভাৰত আৰু ডি পাকিস্তান ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি টাকা বাংলাদেশৰ মুদ্ৰাৰ নাম নেক্সট এঘাৰ নম্বৰ কুৱেশ্যন দিয়া আছে ভাৰতৰ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ নাম কি অপশ্যনসমূহ দিয়া আছে শ্ৰীমনহুক এল মাগুবিয়া ডক্টৰ ভাৰতী প্ৰবীণ পাৱাৰ শ্ৰীৰাজেশ ফুকন আৰু কেশৱ মহন্ত ইয়াৰে শুদ্ধ এঞ্চাৰ হ'ব অপশ্যন এ শ্ৰী মনহুক এল মাগুবিয়া হৈছে ভাৰতৰ বৰ্তমান স্বাস্থ্যমন্ত্ৰী অৰ্থাৎ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী নেক্সট কুৱেশ্যন নম্বৰ দিয়া আছে বাৰ নম্বৰ কুৱেশ্যনত আহিছে তেলেংগানাৰ ৰাজধানী কি অপশ্যন এ আছে ছিংগাপুৰ অপশ্যন বি আছে হায়দৰাবাদ অপশ্যন চি আছে চেন্নাই অপশ্যন ডি আছে পাটনা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি হায়দৰাবাদ হৈছে তেলেংগানাৰ ৰাজধানী তেৰ নম্বৰ কুৱেশ্যনত আহিছে বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অপশ্যনসমূহ দিয়া আছে জেনেভা ৰোম নতুন দিল্লী পেৰিছ ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এ জেনেভাত বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় অৱস্থিত কুৱেশ্যন নম্বৰ ফ'ৰটিন আহিছে বিশ্ব জল দিৱস কোন তাৰিখে পালন কৰা হয় অপশ্যনসমূহ দিয়া আছে বাইছ জানুৱাৰী বাইছ ফেব্ৰুৱাৰী বাইছ মাৰ্চ বাইছ এপ্ৰিল ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি বাইছ মাৰ্চ তাৰিখে বিশ্ব জল দিৱস পালন কৰা হয় কুৱেশ্যন নম্বৰ পোন্ধৰ আহিছে নাগাৰ্জুন সাগৰ অভয়াৰণ্য ক'ত অৱস্থিত অপশ্যন চাৰিটা দিয়া আছে অন্ধ্ৰপ্ৰদেশ নাগালেণ্ড কেৰেলা তামিলনাডু ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ নাগাৰ্জুন সাগৰ অভয়াৰণ্য অন্ধ্ৰপ্ৰদেশত অৱস্থিত কুৱেশ্যন নম্বৰ ছিক্সটিন আহিছে পৃথিৱীৰ কোনখন দেশত ভূমিকম্প হোৱাৰ সম্ভাৱনা সৰ্বাধিক অপশ্যনসমূহ দিয়া আছে ইৰাক জাপান ভাৰত চীন ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি জাপানত ভূমিকম্প হোৱাৰ সম্ভাৱনা সৰ্বাধিক কুৱেশ্যন নম্বৰ সোতৰ দিয়া আছে কোনখন দেশে সৰ্বপ্ৰথম চন্দ্ৰত অৱতৰণ কৰা মহাকাশযানখন উৎক্ষেপন কৰিছিল আকৌ এবাৰ কুৱেশ্যনটো পঢ়িছোঁ কোনখন দেশে সৰ্বপ্ৰথম চন্দ্ৰত অৱতৰণ কৰা মহাকাশ যানখন উৎক্ষেপন কৰিছিল অপশ্যনত দিয়া আছে ৰাছিয়া আমেৰিকা চীন জাপান ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি আমেৰিকা যুক্তৰাষ্ট্ৰ ছ' অপশ্যনত আমেৰিকা আছে অকল ছ' অপশ্যন বি কাৰেক্ট এনচাৰ নেক্সট ওঠৰ নম্বৰ কুৱেশ্যন আহিছে ভাৰতত কেতিয়াৰ পৰা জি এছ টিৰ প্ৰণালী আৰম্ভ হয় অপশ্যন দিয়া আছে দুহেজাৰ পোন্ধৰ দুহেজাৰ ষোল্ল দুহেজাৰ সোতৰ দুহেজাৰ ওঠৰ ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি দুহেজাৰ সোতৰ চনৰ পৰা ভাৰতত জি এছ টিৰ প্ৰণালী আৰম্ভ কৰা হয় কুৱেশ্যন নম্বৰ নাইনটিন আহিছে জালিকাকাটটো কোন ৰাজ্যৰ খেল অপশ্যন দিয়া আছে তামিলনাডু পঞ্জাৱ কৰ্ণাটক কেৰেলা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ তামিলনাডুৰ খেল হৈছে জালিকাকাটটো কুৱেশ্যন নম্বৰ টুৱেণ্টি দিয়া আছে অৰ্থাৎ জি কেৰ শেষৰটো কুৱেশ্যন ৰামচৰিত মানস কোনে ৰচনা কৰিছিল অপশ্যনসমূহ দিয়া আছে কবিৰ তুলসী দাস ৰামদাস গুৰু নানক ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি তুলসী দাসে ৰামচৰিত মানস ৰচনা কৰিছিল চ' এই সম্পূৰ্ণ বিছটা কুৱেশ্যন আছিল আপোনালোকৰ জি কেৰ চিৰিজৰ পৰা য'ত বিছটা কুৱেশ্যন আছে চল্লিছ মাৰ্কছ তাৰপিছত আপোনালোকৰ দহটা কুৱেশ্যন আছে ছাইন্সৰ পৰা ইয়াৰে প্ৰথম কুৱেশ্যনটো আহিছে আপোনালোকৰ কুইক চিলভাৰ কি অপশ্যনসমূহ দিয়া আছে পাৰা এলুমিনিয়াম ল' টাম ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ পাৰা কুইক চিলভাৰ হৈছে পাৰা নেক্সট কুৱেশ্যন দিয়া আছে ভূমিকম্প নেক্সট এয়া কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানৰ পৰা থাৰ্টিলৈ আপোনালোকৰ ছাইন্সৰ কুৱেশ্যনসমূহ আছে ইয়াত ছাইন্সৰ দহটা কুৱেশ্যন আছে টুৱেণ্টি মাৰ্কছ ছাইন্সৰ একৈছ নম্বৰ কুৱেশ্যনটো আহিছে কুইক চিলভাৰ কি অপশ্যনসমূহ দিয়া আছে পাৰা এলুমিনিয়াম ল' টাম ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ কুইক চিলভাৰ হৈছে পাৰা অপশ্যন এ ইজ দ্য কাৰেক্ট এন্সাৰ কুৱেশ্যন নম্বৰ টু আহিছে ভূমিকম্পজোখা যন্ত্ৰটোৰ নাম কি অপশ্যন এ আছে পাইৰমিটাৰ অপশ্যন বি আছে বেৰমিটাৰ অপশ্যন চি আছে ৰিক্টাৰস্কেল অপশ্যন ডি আছে থাৰ্মমিটাৰ ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি ৰিক্টাৰস্কেল হৈছে ভূমিকম্পজোখা যন্ত্ৰটোৰ নাম নেক্সট তেইছ নম্বৰ কুৱেশ্যন আহিছে কি ভিটামিনৰ অভাৱত বেৰি বেৰী ৰোগ হয় অপশ্যনসমূহ দিয়া আছে ভিটামিন এ ভিটামিন বি ভিটামিন চি ভিটামিন ডি ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নাম্বাৰ বি ভিটামিন বিৰ অভাৱত বেৰি বেৰি ৰোগ হয় অপশ্যন বি ইজ দ্য কাৰেক কেঞ্চাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ আহিছে মেলেৰিয়া ৰোগ কিহৰ দ্বাৰা বিয়পে অপশ্যনসমূহ দিয়া হৈছে ভাইৰাছ বেক্টেৰিয়া প্ৰত যোৱা এটাও নহয় ইয়াৰে কাৰেক কেঞ্চাৰ হ'ব অপশ্যন চি মেলেৰিয়া ৰোগ প্ৰত যোৱাৰ দ্বাৰা বিয়পে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ আহিছে খোৱা নিমখৰ ৰাসায়নিক নাম কি অপশ্যনসমূহ দিয়া আছে ছ'ডিয়াম ক্ল'ৰাইড ছ'ডিয়াম কাৰ্বনেট ছ'ডিয়াম অক্সাইড ছ'ডিয়াম হাইড্ৰক্সাইড ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ছ'ডিয়াম ক্ল'ৰাইড হৈছে খোৱা নিমখৰ ৰাসায়নিক নাম ছাব্বিছ নম্বৰ কুৱেশ্যন আহিছে পলিঅ' চিটা কোনে আৱিষ্কাৰ কৰিছিল অপশ্যনসমূহ দিয়া আছে জনাছক আলেকজেণ্ডাৰ ফ্লেমিং হৰগোবিন্দ খৰানা এডৱাৰ্ড জেনাৰ ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ জনাছকে পলিঅ' চিতা আৱিষ্কাৰ কৰিছিল চ' এইখিনিতে আমি আপোনালোকৰ ওচৰত ক্ষমা খুজিছোঁ আমাৰ নাম্বাৰিংসমূহ অসমীয়া ইংলিছ দুয়োটাতে কোৱা যায় চ' ইয়াৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা খুজিছোঁ চ' নেক্সট কুৱেশ্যন দিয়া আছে সাতাইছ নম্বৰ কুৱেশ্যন কিহৰ অভাৱত ৰক্তহীনতা ৰোগ হয় অপশ্যনসমূহ দিয়া আছে আইৰণ ছ'ডিয়াম পটেছিয়াম আয়ডিন ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ আইৰণৰ অভাৱত ৰক্তহীনতা ৰোগ হোৱা দেখা যায় চ' অপশ্যন এ কাৰেক্ট এন্সাৰ নেক্সট আঠাইছ নম্বৰ কুৱেশ্যন আহিছে কক্ষ শ্বষণ প্ৰক্ৰিয়া কোষৰ কোনটো কোসংগাণুত সংঘটিত হয় কষীয় শ্বষণ প্ৰক্ৰিয়া কোষৰ কোনটো কসংগানুত সংঘটিত হয় অপশ্যনসমূহ দিয়া আছে হৰিতকোণা মাইট্যকন্দ্ৰিয়া লাইচম আৰু ৰসধানী ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি মাইটকন্দ্ৰিয়াত কোষীয় শ্বষণ প্ৰক্ৰিয়া সংঘটিত হয় ঊনত্ৰিছ নম্বৰ কুৱেশ্যন আহিছে তলৰ কোনটোক আত্মহতী মনা বুলি কোৱা হয় অপশ্যনসমূহ দিয়া আছে লাচজম ৰাইবজম গলগিবডী চেণ্ট্ৰজম ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ লাইছজমক আত্মঘতি মনা বুলি কোৱা হয় কুৱেশ্যন নম্বৰ ত্ৰিছ অৰ্থাৎ বিজ্ঞানৰ শেষৰটো কুৱেশ্যন অনুজীৱৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম হ'ল অপশ্যন নম্বৰ দিয়া আছে ভাইৰাছ বেক্টেৰিয়া প্ৰত যোৱা ভেঁকুৰ ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ভাইৰাছ হৈছে অণুজীৱৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম ছ' এই দহটা আছিল আপোনালোকৰ ছাইন্সৰ পৰা কুৱেশ্যন য'ত টুৱেণ্টি মাৰ্কছ আছে প্ৰতিটো কুৱেশ্যনত টু মাৰ্কছ কৈ আছে নেক্সট আপোনালোকৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱানৰ পৰা ফৰ্টিলৈ ইংলিছৰ ছিৰিজ আপোনালোকে লাভ কৰিব য'ত দহটা কুৱেশ্যন আছে টুৱেণ্টি মাৰ্কছ ইয়াৰে থাৰ্টি ওৱান নম্বৰ কুৱেশ্যন আহিছে দ্য এণ্টনিমছ অফ এনচিয়েণ্ট ইজ এনচিয়েণ্টৰ এণ্টনিমছ শব্দ সুধিছে চ' অপশ্যন চাৰিটা আছে ফ্ৰেছ নিউ মডাৰ্ণ কণ্টেম্পৰাৰী ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন চি মডাৰ্ণ থাৰ্টি টু নাম্বাৰ কুৱেশ্যন আহিছে দ্য চিনিম অফ আইডেল ইজ অপশ্যনসমূহ দিয়া আছে চিভিলাইজ থ্ৰু মডেল টু বি ফল' ইউজলেছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন চি থাৰ্টি থ্ৰী নাম্বাৰ কুৱেশ্যন দিয়া আছে হুইচ ফাৰ্ভ ইজ নট ইন দ্য পাষ্ট টেন্স অপশ্যন চাৰিটা আছে হি ৱৰ্ক হি ৱেণ্ড হি ৱৰ্কছ হি বট ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ চি হি ৱৰ্কছ এই ভাৰ্ভটো পাষ্ট টেন্সত দিয়া নাই থাৰ্টি ফ'ৰ কুৱেশ্যন আহিছে হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ লৰ্ড অপশ্যনসমূহ দিয়া আছে লেডি কুইন লেণ্ডলেডী চেয়াৰমেন ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন এ লেডি লৰ্ডৰ অপজিট হৈছে লেডি কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ আহিছে হোৱাট ইজ দ্য ছুপাৰ টিপ অফ বেড অপশ্যনসমূহ দিয়া আছে বেষ্ট ৱৰ্ষ্ট ওৰ্ষ্ট বেডেষ্ট ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নম্বৰ চি ওৰ্থ হৈছে বেদৰ ছুপাৰেটিভ ডিগ্ৰী কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স আহিছে হোৱাট ইজ দ্য ষ্টাডি অফ ব্লাড কল অপশ্যনসমূহ দিয়া আছে হেমাট'লজি বায়'লজি গাইন'লজি মাইক'লজি কাইকট এনচাৰ হ'ব অপশ্যন এ হেমাটোলজি কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন আহিছে এল এ ডি হুছেলছ মিল্কিজ অপশ্যনসমূহ দিয়া আছে এ মিল্ক অ'মেন অপশ্যন বি দিয়া আছে এ মিল্ক ডাল অপশ্যন চি দিয়া আছে এ মিল্কাৰ আৰু অপশ্যন ডি দিয়া আছে এ মিল্ক মেইট ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ ডি এ মিল্ক মেইট নেক্সট কুৱেশ্যন আহিছে থাৰ্টি এইট নম্বৰ কুৱেশ্যন সুধিছে দ্য এণ্টনিমছ অফ অলএছ ইজ নেভাৰ টুডে ডেইলি নান অফ দিছ ইয়াৰ কাইট এন্সাৰ হ'ব অপশ্যন এ নেভাৰ থাৰ্টি নাইন নম্বৰ কুৱেশ্যন আহিছে হোৱাট ইজ দ্য প্ৰৰেল অফ ফাংগাছ ইয়াত অপশ্যন চাৰিটা দিয়া আছে ফাংগি ফাংগিষ্ট ফাংগাছ আৰু অপশ্যন ডি দিয়া আছে ফাংগেষ্ট চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ফৰ্টিন নম্বৰ কুৱেশ্যন অৰ্থাৎ ইংলিছৰ শেষৰটো কুৱেশ্যন দিয়া আছে চুজ দ্য কাৰেক্ট স্পেলিং ফৰ দ্য ৱৰ্ড গিভেন বিল' চ' স্পেলিংসমূহ আমাক ভুলকৈ দিয়া আছে ইয়াৰে কাৰেক্ট স্পেলিংটো আমাক বিচাৰিব দিছে চ' এডমিনিষ্ট্ৰেশ্যন ইয়াৰ শুদ্ধ স্পেলিং কোনটো হয় ত' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি টো শুদ্ধ হ'ব এ ডি এম আই এন আই এছ টি আৰ এ টি আই অ' এন অপশ্যন বি এই স্পেলিংটো শুদ্ধ স্পেলিং হয় চ' এই দহটা আছিল আপোনালোকৰ ইংলিছত অহা দহটা এম চি কো চ' এয়া আপোনালোকৰ সন্মুখত আজিৰ কুৱেশ্যন বুকলেটৰ শেষৰটো চিৰিজ কুৱেশ্যন নম্বৰ ফৰ্টি ওৱানৰ পৰা ফিফট লৈ আপোনালোকে দহটা এম চি কো লাভ কৰিব মেথছৰ ওপৰত মেথছৰ প্ৰথম কুৱেশ্যনটো অৰ্থাৎ ফৰ্টি ওৱান কুৱেশ্যন আহিছে তলৰ কোনটো অপৰিময় সংখ্যা অপশ্যনসমূহ দিয়া আছে ৰুট ফ'ৰ ৰুট টু ফাইভ টু ছ' ইয়াৰে অপৰিময় সংখ্যাটো চিনাক্ত কৰিব দিছে ইয়াৰে শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি ৰুট টু অপৰিময় সংখ্যা কিয়নো ৰুট ফ'ৰটো যদি আমি ভাঙোঁ টু পাম আৰু ফাইভ টু এই তিনিওটা পৰিময় সংখ্যা হ'ল কিন্তু ৰুট টু আমি ভাঙিব নোৱাৰোঁ কিন্তু এইটো এটা অপৰিময় সংখ্যা অপশ্যন বি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন আহিছে যদি এক্স ইকুৱেল মাইনাছ ওৱান তেন্তে এক্স টু মাইনাছ ফাইভৰ মান নিৰ্ণয় কৰা এক্স টু মাইনাছ ফাইভৰ মান নিৰ্ণয় কৰিব দিছে এক্সৰ ভেলু দিয়া আছে মাইনাছ ওৱান গতিকে এক্সৰ ঠাইত আমি মাইনাছ ওৱানটো বহুৱাই দিম এক্সৰ ঠাইত মাইনাছ ওৱান আৰু পূৰণ হৈ আছে দুই এটা গতিকে মাইনাছ ফাইভ মাইনাছ টু মাইনাছ ফাইভ ইকুৱেল আমি পাম মাইনাছ ছেভেন চ' অপশ্যনত মাইনাছ ছেভেন নাই গতিকে এইটো হয়তো সম্ভৱতঃ ভুল হ'ল অপশ্যন এটা আমি বঢ়াই দিব লাগিব মাইনাছ ই নম্বৰ অপশ্যন কাৰেক্ট হ'ব মাইনাছ ছেভেন কাৰেক্ট এন্সাৰ হ'ব ঠিক আছে নেক্সট ফৰ্টি থ্ৰী নম্বৰ কুৱেশ্যন সুধিছে মাইনাছ থ্ৰীৰ যোগাত্মক বিপৰীত সংখ্যাটো কি অপশ্যনসমূহ দিয়া আছে জিৰ' টুৱেলভ থাৰ্টিন আৰু মাইনাছ থাৰ্টিন চ' ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন চি থাৰ্টিন মাইনাছ থাৰ্টিনৰ অৰ্থাৎ যোগাত্মক বিপৰীত সুধিছে গতিকে মাইনাছ থাৰ্টিনৰ যোগাত্মক বিপৰীত থাৰ্টিন হ'ব অপশ্যন চি কাৰেক্ট এন্সাৰ নেক্সট ফৰ্টি ফ'ৰ কুৱেশ্যনটো দিয়া আছে মান নিৰ্ণয়ৰ পৰা থ্ৰী হৰণ ফাইভ হৰণ টু বাই থ্ৰী হৰণ থ্ৰী বাই ছিক্স চ' এইটো আমি স্ক্ৰীণত আপোনালোকক ৰাইট চাইডত চলুচন কৰি দেখুৱাই দিছোঁ ইয়াত প্ৰথমতে আমি আকৌ এবাৰ লিখি লৈছোঁ যে থ্ৰী হৰণ ফাইভ হৰণ টু বাই থ্ৰী হৰণ থ্ৰী বাই ছিক্স তাৰপিছত আমি থ্ৰী হৰণ ফাইভ যিটো আছে সেইটো আমি থ্ৰী বাই ফাইভ লিখিব পাৰোঁ যিহেতু হৰণ হৈ আছে আৰু বাকী দুটা প্ৰগ্নাশৰ আছে চ' আমি থ্ৰী বাই ফাইভ হৰণ টু বাই থ্ৰী হৰণ থ্ৰী বাই ছিক্স আমি ছেকেণ্ড লাইনত পাই গ'লো তাৰপিছত আমি হৰণটো যেতিয়া আমি পূৰণ কৰি দিম তেতিয়া আমাৰ ভগ্নাংশটো উল্টি যাব গতিকে থ্ৰী বাই ফাইভ হৰণ চিন্তাল আমি পূৰণ কৰি দিলে নেক্সট ভগ্নাংশটো আমাৰ উল্টি যাব অৰ্থাৎ টু বাই থ্ৰীটো আমাৰ থ্ৰী বাই টু হৈ গ'ল তাৰপিছত নেক্সট আমি হৰণটো হৰণ হিচাপে ৰাখিছোঁ এইখিনি পূৰণ কৰি আমি নেক্সট এইটো হৰণ কৰি দিম চ' এইখিনি আমি পূৰণ কৰিলে তিনি তিনিগুণ ন আৰু পাঁচ দুই গুণ দহ পাম তাৰপিছত নেক্সট আমি থ্ৰী বাই ছিক্সটো হৰণটো পূৰণ কৰি উল্টা কৰি দিছোঁ তেতিয়া আমি উল্টা কৰি দিওঁতে ছিক্স বাই থ্ৰী পাই গ'লোঁ চ' এইখিনি আমি যেতিয়া কটা কাটি কৰিম তেতিয়া আমি এন্সাৰ নাইন বাই ফাইভ পাম চ' আপোনালোকে বহুত ভালদৰে পাতি কৰি চাব তেতিয়া ভালদৰে বুজি পাব চ' ইয়াৰে পৰা অপশ্যন এ কাৰেক্ট এন্সাৰ হ'ব নাইন বাই ফাইভ ঠিক আছে তাৰপিছত আপোনালোকৰ ফৰ্টি ফাইভ কুৱেশ্যনটো আহিছে এটা ত্ৰিভুজৰ ভূমি দিয়া আছে ত্ৰিছ চেণ্টিমিটাৰ আৰু উন্নতি বিছ চেণ্টিমিটাৰ দিয়া থাকিলে ত্ৰিভুজটোৰ কালি উলিয়াব দিছে চ' স্ক্ৰীণত আমি আপোনালোকক গণিতটো চল্যুচন কৰি দেখুৱাই দিছোঁ যিহেতু ত্ৰিভুটোৰ ভূমি ত্ৰিছ চেণ্টিমিটাৰ উন্নতি বিশ চেণ্টিমিটাৰ দিয়া আছে ত্ৰিভুজৰ কালি উলিয়া সূত্ৰটো হৈছে যে হাফ পূৰণ ভূমি পূৰণ উন্নতি এই সূত্ৰটো আমি মনত ৰাখিব লাগিব আৰু সূত্ৰটো অনুযায়ী আমি ভেলুকেইটা বহুৱাই দিলে আমি এনচাৰ পাই যাম চ' ভূমি ত্ৰিছ দিয়া আছে আমি ভূমিৰ ঠাইত ত্ৰিছ লিখিছোঁ আৰু উন্নতিৰ ঠাইত বিছ লিখিছোঁ চ' এইখিনি আমি সমাধান কৰিলে এনচাৰ পাওঁ তিনিশ চেণ্টিমিটাৰ স্কোৱাৰ চ' অপশ্যন এ কাৰেক্ট এন্সাৰ চ' স্ক্ৰীণত ৰাইট ছাইডত আপোনালোকে নিশ্চয় দেখা পাইছে এনচাৰটো আমি চল্যুচন কৰি দি দিছোঁ আপোনালোকে চাই ল'ব বহুত ভালদৰে পাতি আপোনালোকে কৰিব তাৰপিছত আপোনালোকৰ ফৰ্টি ছিক্স নাম্বাৰ কুৱেশ্যনটো আহিছে বৃত্ত এটাৰ পৰিধি ছয়চল্লিছ চেণ্টিমিটাৰ হ'লে বৃত্তটোৰ কালি নিৰ্ণয় কৰা চ' বৃত্তৰ কালিৰ উত্তৰটো হৈছে পাই আৰ স্কোৱাৰ আমাক আৰ স্কোৱাৰ অৰ্থাৎ বিয়া শাৰ্ঢ লাগে বিয়া সাৰ্ধটো দিয়া নাই পৰিধি দিয়া আছে গতিকে পৰিধিৰ পৰা আমি আৰৰ ভেলু উলিয়াই ল'ব লাগিব তাৰপিছত আমি কালি উলিয়াব লাগিব চ' স্ক্ৰীণত দি দিছোঁ প্ৰথম আমি বৃত্তৰ পৰিধিটো ছয়চল্লিছ চেণ্টিমিটাৰ দিয়া আছে বৃত্তৰ পৰিধি মানে হৈছে টু পাই আৰ বৃত্তৰ পৰিধি উলিওৱা সূত্ৰ ইকুৱেল ছয়চল্লিছ চেণ্টিমিটাৰ চ' স্ক্ৰীণত দিয়ে দিছোঁ আমি এই কণ্ডিশ্যনটোৰ পৰা আমি আৰৰ ভেলু উলিয়াব পাৰিম আৰৰ ভেলু উলিয়ালে আমি পাম ছেভেন অৰ্থাৎ বিয়া সাধ্য আমি ছেভেন পালোঁ ব্যাসাৰ্ধ যিহেতু ছেভেন পালোঁ আমি বৃত্তৰ কালি উলিয়া সূত্ৰটো হৈছে কিমান পাই আৰ স্কোৱাৰ পাই আৰ স্কোৱাৰ পাই ভেলু সাত ভাগৰ বাইছ আৰ স্কাৰ সাত দুটা পূৰা নহ'ব এটা হাত এটা হাত কটা গ'ল আৰু এই বাইছ এই হাত পূৰণ হ'লে আমি এন্সাৰ পাম ওৱান ফিফটি ফ'ৰ ত' অপশ্যন বি কাৰেক্ট এন্সাৰ এশ চুৱ চেণ্টিমিটাৰ বৃত্তটোৰ কালি হ'ব ৰাইট চাইডত ভালদৰে চলিউচন কৰি দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব ঠিক আছে নেক্সট সাতচল্লিছ নম্বৰ কুৱেশ্যন আহিছে যদি এই ইজ টু বি ইকুৱেল ফাইভ ইজ টু চেভেন আৰু বি ইজ টু চি ইকুৱেল থ্ৰী ইজ টু এইট হয় তেন্তে এই ইজ টু বি ইজ টু চি ইকুৱেল কিমান হ'ব চ' এইজ টু বি ইকুৱেল ফাইভ ইজ টু ছেভেন দিয়া আছে গতিকে আমি এ বাই বি লিখিব পাৰোঁ ফাইভ বাই ছেভেন লিখিব পাৰোঁ চ' স্ক্ৰীণত ৰাইট চাইডত আপোনালোকে নিশ্চয় দেখা পাইছে অনুপাতটো আমি ভগ্নাংশত মানে শদনত আমি লিখিব পাৰোঁ চ' যিহেতু ইয়াত বি দুটা আছে বিৰ ভেলু দুটা বেলেগ বেলেগ আছে গতিকে বিৰ ভেলুটো আমি একে কৰি ল'ব লাগিব এনেকুৱা সংখ্যাৰে পূৰণ কৰা যিটো সংখ্যাৰে পূৰণ কৰিলে বিৰ ভেলু একে হয় চ' আমি এ বাই বিত আমি ফাইভ বাই ছেভেনত তিনিৰে পূৰণ কৰি দিছোঁ বিৰ ভেলুটো আমি টুৱেণ্টি ওৱান পাই গ'লোঁ গতিকে আমি নেক্সট বি বাই চিটো আপোনাৰ আপোনালোকৰ যিটো দিয়া আছে থ্ৰী বাই এইট ইয়াতো আমি বিৰ ভেলুটো একে কৰি ল'ব লাগিব চ' স্ক্ৰীণত ৰাজ্যটোত আমি চলিউচন কৰি দি দিছোঁ আপোনালোকে নিশ্চয় বুজি হ'ব বিৰ ভেলুটো আপোনালোকে একে কৰি ল'ব চ' যিটো নাম্বাৰ আপোনালোকৰ ডাবল থাকে সেইটো আপোনালোকে একে কৰি ল'ব চ' একে কৰি আপোনালোকে এনচাৰটো এ টু বি টু চি আপোনালোকে চিৰিয়েলি লিখি দিব চ' ইয়াৰে পৰা শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ফিফটিন ইজ টু টুৱেণ্টি ইজ টু ফিফটি ছিক্স অপচন এই ইজ দ্য কাৰেক্ট এনচাৰ ছ' নেক্সট আঠচল্লিছ নম্বৰ কুৱেশ্যনটো দিয়া আছে যদু আৰু মধুৰ বৰ্তমান বয়সৰ অনুপাত থ্ৰী ইজ টু ফাইভ যদি সিহঁতৰ বয়সৰ পাৰ্থক্য ওঠৰ বছৰ হয় তেন্তে দূয়ৰে বৰ্তমান বয়স কিমান হ'ব চ' বৰ্তমান বয়সটো ধৰি ল'ব যদুৰ বয়স হ'ব থাইছ এক্স যিহেতু অনুপাতটো দিয়া আছে মধুৰ বয়স হ'ব ফাইভ এক্স অনুপাতটো যিহেতু দিয়াই আছে গতিকে পাৰ্থক্য দিয়া আছে গতিকে ফাইভ এক্স মাইনাছ থাইছ এক্স ইকুৱেল ওঠৰ আমাক দিয়া আছে গতিকে সিহঁতৰ বয়সৰ পাৰ্থক্য গতিকে আমি এইখিনিৰ পৰা টুৱাইছ এক্স সমান ওঠৰ এক্সৰ ভেলু আমি ন পালোঁ এক্সৰ ভেলু আমি ন পালোঁ গতিকে ইয়াত যদুৰ বয়স হ'ব তিনিৰ এক্স থাইছ এক্স অৰ্থাৎ তিনিৰ লগত আমি ন পূৰণ কৰিলে কিমান পাম সাতাইছ আৰু মধুৰ বয়স হ'ব পাঁচৰ লগত আমি ন পূৰণ কৰিলে পঞ্চল্লিছ পাম গতিকে অপশ্যন এই কাৰেক্ট এন্সাৰ হ'ব সাতাইছ আৰু পঞ্চল্লিছ ছ' সম্ভৱ হ'লে আমি স্ক্ৰীণত দি দিছোঁ আপোনালোকে ভালদৰে বুজি হ'ব নেক্সট আজিৰ মডেল কুৱেশ্যনৰ শেষৰটো অৰ্থাৎ পঞ্চাছ নম্বৰ কুৱেশ্যনটো দিয়া আছে এক হাজাৰ ভাগৰ এক পূৰণ ছেভেনক দশমিকত প্ৰকাশ কৰা অৰ্থাৎ ওৱান বাই থাউজেণ্ড ইনটো চেভেনক দশমিকত প্ৰকাশ কৰা ছ' যিহেতু তিনিটা শূন্য আছে গতিকে আমাৰ তিনিটা ঘৰৰ পিছত দশমিক বহাব অপশ্যন বি কাৰেক এন্সাৰ হ'ব শূন্য দশমিক শূন্য শূন্য সাত দশমিকত প্ৰকাশ কৰিলে এইটো হ'ব দশমিকত প্ৰকাশ কৰিব দিলে যিমানটা শূন্য থাকে সিমান হোৱাৰ পিছত আপোনালোকৰ দশমিক বহিব ঠিক আছে ছ' অপশ্যন বি কাৰেক্ট এনচাৰ চ' ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ এইখনেই আছিল আমাৰ চেনেলৰ ফালৰ পৰা প্ৰস্তুত কৰা মডেল কুৱেশ্যন বুকলেট সম্পূৰ্ণ আমি চলুচন কৰিব চেষ্টা কৰিছোঁ অজান্তে কিবা যদি ভুল হৈছে আপোনালোকে আঙুলিয়াই দিব চ' আগন্তুক পৰীক্ষাত আপোনালোকে সকলোৱে ভালদৰে অৱতীৰ্ণ হ'ব বুলি আশা ৰাখিছোঁ সকলোলৈ বহুত বহুত শুভকামনা থাকিল ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ শুভৰাত্ৰি